15,000 ফুট উচ্চতাত এখন যাত্রীবাহী বিমান। বিমানখনত আছিল 10 গৰাকী কর্মীসহ মুঠ 241 জন যাত্রী। বিমানবন্দরের পৰা বিমানখন উড়নৰ কিছু সময়ৰ পাছতেই আকাশ মার্গতে জুই লাগিল বিমানখনত, আৰু তাৰ পাছৰ দৃশ্যখিনি অতি ভয়ংকৰ। 231 গৰাকী যাত্রী আৰু 10 গৰাকী বিমান কর্মীক লৈ আমেরিকাৰ এটা বিমানবন্দরের পৰা উৰা মাৰিছিল এখন যাত্রীবাহী বিমানে। আকাশমার্গৰ 15,000 ফুট উচ্চতাত বিমানখন উৰি থকাৰ সময়তে ঘটি গল এক ভয়ংকৰ অঘটন। বিমানৰ ডেউকাত হঠাতে লাগিল জুই, লগে লগে যাত্রীসকলৰ মাজত সৃষ্টি হল হাহাকাৰ পৰিস্থিতি। দৃশ্যটো চাওক, বিমানখনত জুই লগাৰ পাছতেই সকলোৱে বিচাৰিছে নেদেখাজনৰ সহায়। বিমানখনৰ এটা অংশত জুই লগাৰ পাছতেই বিমানখনৰ পৰা লাহে লাহে 2টা অংশ তললৈ খহি পৰিবলৈ আৰম্ভ কৰে। চকুৰ সন্মুখতে মৃত্যুক দেখি বাকৰুদ্ধ হৈ পৰিল যাত্রীসকল। বিমানখনৰ পাইলটে তলৰ নিয়ন্ত্ৰণ কক্ষলৈ পঠিয়ালে বিপদত পৰাৰ সংকেত। এই শিখৰণকাৰী দৃশ্যটো পুনৰবাৰ চাওক, আকাশমার্গতে বিমানখনৰ এটা অংশত কিদৰে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বিমানখনৰ ভিতৰত থকা যাত্রীসকলৰ মাজত। এই শিখৰণকাৰী ঘটনাটো সংঘটিত হৈছে আমেৰিকাৰ ডেনভাৰত। শনিবাৰে ডেনভাৰৰ বিমানবন্দৰৰ পৰা হাৱাই অভিমুখে উৰা মৰাৰ কিছু সময়ৰ পিছতে বয়িং 777UA-328 বিমানখনৰ ডেউকাত জুই লাগে, ফলত বিমানখনৰ কেইবাটাও অংশ খহি পৰে ব্ৰমফিল নামৰ অঞ্চলটোৰ জনবহুল ঠাইত। বিমানখনৰ পাইলটে অসীম ধৈৰ্য আৰু সাহসৰ পৰিচয় দি বিমানখনৰ এটা অংশত জুই লগা অৱস্থাতে বিমানখন পুনৰ ডেনভাৰ বিমানবন্দৰলৈ উভতাই আনি জৰুৰী অৱতৰণ কৰাবলৈ সক্ষম হয়, ফলত নিশ্চিত মৃত্যুৰ পৰা ৰক্ষা পৰে 231 গৰাকী যাত্ৰীসহ 10 গৰাকী বিমান কৰ্মীৰ। বিমানখনৰ বহুকেইগৰাকী যাত্ৰীয়ে নিজৰ অভিজ্ঞতা বৰ্ণনা কৰি ক'লে তেওঁলোকে যে জীয়াই থাকিব সেই কথা ভাবিবই পৰা নাছিল। বিমানখনৰ এটা অংশত লগা জুইৰ উত্তাপ সকলো যাত্ৰীয়ে অনুভৱ কৰিছিল। আনহাতে বিমানখনৰ এটা অংশত জুই লগাৰ পিছতো যাত্ৰীসকলৰ জীৱন ৰক্ষা পৰাটো কেৱল নেদেখাজনৰ কৃপাতে সম্ভৱ হৈছে বুলি বহুতেই মন্তব্য কৰিছে। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6902688874, 7086094885। অসম বচাক আৰু এটা আইফোন লাভ কৰক। অসমক জৰ্জৰিত কৰা সমস্যাসমূহৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰক। এই ভিডিঅ'টো আপোনাৰ সামাজিক মাধ্যমত হেচটেগ আছাম বচাও লিখি আপলোড কৰক আৰু আপোনাৰ ভিডিঅ'ৰ লিংকটো www.assambachao.in ৱেবছাইটটোত জমা কৰক। সৰ্বশ্ৰেষ্ঠ ভিডিঅ' জমা কৰাসকলে এটা আইফোন 12, 3টা ৱান প্লাছ ফোন আৰু দৈনিক আকৰ্ষণীয় নগদ পুৰস্কাৰ লাভ কৰিব। আহক অসমক ৰক্ষা কৰোঁ।